পৃথিবীর আজব খবর চড়াই আত্মহত্যা। চড়াইর আত্মহত্যায় খলকনি তুলিছে রাজ্যত। রহস্যর আড়ত চড়াইর আত্মহত্যা। অসমস্থিত জাতিংগা পৃথিবী বিখ্যাত। আজি আমি দেখুৱাম এইখন রাজ্যতে ঘটা এক আজব কাণ্ড। আজব পৃথিবীর এনে কিছুমান ঘটনা আছে যি ঘটনার আড়ত এতিয়াও নিহিত হৈ থাকে রহস্য। অসমস্থিত জাতিংগা এতিয়াও বৈজ্ঞানিকৰ মতে হৈ আছে রহস্যময়। ডিমা হাসাও জিলার এখন সরু গাঁও, যিখন গাঁৱৰ নাম জাতিংগা। রহস্যময় পক্ষীর আগমনের লগতে আত্মহত্যার বাবে জাতিংগা বিখ্যাত বিশ্বজুড়ি। ইংরাজি মাহৰ আগস্টৰ পৰা অক্টোবৰৰ ভিতৰত নিশা প্ৰায় 7 বজাৰ পৰা 11 বজাৰ ভিতৰত সর্বাধিক পক্ষীর জাকে জাকে আগমন ঘটে জাতিংগাত। কৃষ্ণ পক্ষৰ ৰাতি ঘটে আজব কাণ্ড। চৰাই আত্মহত্যা কৰে কৃষ্ণ পক্ষৰ নিশা। ইয়াৰ আঁৰৰ ৰহস্য ভিন্ন বৈজ্ঞানিকৰ মতে ভিন্ন, কিন্তু আসল ৰহস্য আজিও নীৰৱ। কিছু বৈজ্ঞানিকৰ মতে কৃষ্ণপক্ষ ৰাতি প্ৰবল বতাহ ধাৰাসাৰ বৰষুণত জাতিংগাৰ দিশে অগ্ৰসৰ হয় নানান পক্ষী। প্ৰবল ধুমুহা বৃষ্টিপাত যাৰ ফলত অচল হৈ পৰে পক্ষীৰ জাক, আৰু যাৰ ফলত মৃত্যুমুখত পৰে এই পক্ষীসমূহ। আনহাতে গাঁৱৰ একাংশ স্থানীয় লোকৰ মতে আকৌ ভূত প্ৰেতৰ অদৃশ্য শক্তিৰহে পৰিণতি হেনো চৰাইৰ আত্মহত্যা। লগতে বিশ্ববিখ্যাত পক্ষীবিদ ডক্টৰ সুদিন সেনগুপ্তৰ মতে ভূচুম্বকীয় আকৰ্ষণ মধ্যকৰ্ষণ শক্তিৰ ফল জাতিংগাৰ চৰাইৰ এনে আত্মহত্যা। আনহাতে কিছু লোকৰ মতে আকৌ নিশা জোৰকৈ বলা ধুমুহাৰ কবলত ভাঙি যায় চৰাইৰ বাহ, আৰু অন্ধকাৰ নিশা পোহৰৰ সন্ধান বিচাৰি বিচলিত হৈ পৰা পক্ষীসমূহ গতি কৰে ৰশ্মিৰ দিশে, আৰু তাৰ পিছতে যিকোনো বস্তুত খুন্দা খাই আঘাতপ্ৰাপ্ত হৈ পৰে, আৰু তাৰে কিছু সংখ্যক পক্ষী পৰে মৃত্যুমুখত। মুঠৰ ওপৰত নানানজনৰ নানানটা মন্তব্য, কিন্তু আচল ৰহস্য আজিও নহ'ল ফাৰিল। চৰাইৰ আত্মহত্যাৰ প্ৰথমটো ঘটনা সংঘটিত হৈছিল 19শ শতিকাত, যি ঘটনাই গাঁওবাসীক কৰিছিল প্ৰভাম্বিত, যাৰ ফলত গাঁৱৰ বহু লোকে গাঁও এৰিও গুচি গৈছিল। কিছু লোকে আকৌ ভগৱানে দিয়া প্ৰকৃতিৰ দান বুলিও বিশ্বাস কৰে। সমগ্ৰ পৃথিৱীত তোলপাৰ লগোৱা এনে ঘটনাৰ সঠিক ৰহস্য বিচাৰি বহু বৈজ্ঞানিক বহু পৰ্যটকৰ সমাগম ঘটে জাতিংগাত, কিন্তু আজিও নোলাল ইয়াৰ সঠিক ৰহস্য। আজিও এইদৰে জাতিংগাত প্ৰৱেশ কৰে ভিন্ন পক্ষী, আৰু মৃত্যু ঘটে ভিন্ন ভিন্ন চৰাই চিৰিকটিৰ। নিউজ ডেস্ক ৰিপৰ্ট, টিএনএল নিউজ।